গুৱাহাটী নলা নৰ্দমা সাফা কৰাৰ নামত 2 কোটি টকাৰ কেলেংকাৰী ভুয়া বিলেৰে এমাহতে হৰকাইছিল 2 কোটি টকা পুহৰলৈ আহিছে এটা কেলেংকাৰী নন তথ্য সিএম ভিজিলেন্সক এই কেলেংকাৰী দায়িত্ব দিয়া হৈছে বহু ঠিকাদাৰ আৰু পৌৰনিগমৰ বিষয়া কৰ্মচাৰী জড়িত হৈ আছে বিয়াগম কেলেংকাৰীত আৰু সকলোৰে বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য পৌৰ আয়ুক্ত দেৱাশীষ শৰ্মাৰ তদন্ত বৰ্তমান চলি আছে আৰু যিহেতুকে এনে ধৰণৰ কিবা কথা পোহৰলৈ আহিছে তাক আমি ভালদৰে তদন্ত কৰি চাব লাগিব আৰু তদন্ত কৰি যি তাৰ আমি পৰিণাম পাওঁ যি ফল পাওঁ সেই আমি চৰকাৰক জনাম আৰু বিধিগতভাৱে যিজন যিসকল ব্যক্তি তেওঁলোকে ভুল কৰিছে আৰু এনে ধৰণৰ নিকৃষ্ট কাম কৰিছে তেওঁলোকৰ বাবে বিধিগতভাৱে ব্যৱস্থা নিশ্চয় লোৱা হ'ব কিন্তু এজন মানুহেতো এটো কাম কৰিব নোৱাৰে নহয় জানো সেইকাৰণে আমি বিচাৰি উলিয়াব লাগিব আৰু তাত অকল আমাৰ পৌৰ নিগমৰ কৰ্মচাৰীয়ে যে হয় সেইটো নহ'ব পাৰে যিসকল মানুহে ছাপ্লাই দিছে যিসকল আমাৰ ঠিকাদাৰ আছে হয়তো সেই তেওঁলোকৰো কিবা ভুল থাকিব পাৰে।